Hello বন্ধুসকল মোৰ নাম জয়দীপ আপুনি চাই আছে মোৰ YouTube চেনেল জয়দীপ শৰ্মা তো বন্ধুসকল আজি ভিডিও স্পেশালি নতুন ইউটিউবাৰৰ কাৰণে তো মানে নতুন কিছুমান ইউটিউবাৰ গিলাকৰ মনত মানে এটাই প্ৰশ্ন যে তেওঁলোকৰ চেনেল বিলাক খোলে ঠিকই কিন্তু চেনেল বিলাক সাৰ্চ কৰিলে নাপায় মানে চেনেল বিলাক সাৰ্চ কৰিলে ওপৰত নাপায় বা তলত পায় কিছুমানৰ ধৰক নাহে তো তাৰে সলিউশন লৈ মই আহিছো তো কেনেকৈ আপুনি নিজৰ চেনেলটো এনেকৈ সাৰ্চত আনিব পাৰিব আৰু তাৰ কাৰণে কিছুমান সেটিংস কৰিব লাগে আৰু কিছুমান গুৰুত্বপূৰ্ণ কথা আছে তো সেইবিলাক মই সকলো আপোনালোকক কম তো প্ৰথম কথা হ'ল আপুনি মানে যেটো আপোনাৰ চেনেল খুলিব তো মানে সেই চেনেলটো বেলেগৰ নামত মানে মেচ কৰা হ'ব নালাগিব ধৰক আমাৰ ডাঙৰ ইউটিউবাৰ যে আছে ডিম্পু বৰুৱা তো আপুনি ধৰক তেওঁৰ নামত যদি এটা ডিম্পু বা কেনেকুৱা টাইপ যদি নাম এটা ৰাখে আপোনাৰ চেনেলত তেতিয়াতো আপোনাৰ চেনেল কেতিয়াও নাহে মানে ডিম্পুটো এটা এনেকুৱা নাম হৈ গৈছে যে মানে ডি বুলি মাৰিলেও আহি যাব পাৰে মানে হেনেকুৱা মানে হৈ গৈছে তো মানে তেনেকুৱা ডাঙৰ ইউটিউবাৰৰ লগত মেচ কৰা আপোনাৰ নাম হ'ব নালাগে আৰু দুই নম্বৰতে আপোনাৰ কথা হ'ল যে আপুনি এনেকুৱা এটা নাম থব লাগিব ইউনিক নাম ধৰক বেলেগ টাইপৰ মানে একবাৰ সাৰ্চ কৰি দিলে যাতে আপুনি আপোনাৰ নামটো ওপৰত আহি যায় তো হেনেকুৱা মোৰ যেনেকুৱা নাম আছিল মই প্ৰথমতে বহুত চাইছো যে জয়দীপ শৰ্মা কোনোবা আছে নেকি তো হেনেকুৱা মানে বিশেষ নাই তো দুই এটা আছে কিন্তু কম সাবস্ক্ৰাইবাৰ তো তেনেকৈ মই নিজৰ চেনেলৰ নামটো থৈ দিলো আৰু মোৰ চেনেলটো একদম ওপৰত আহে আৰু তেনেকুৱা নাহিলেও মানে কিবা সেটিংছত যাই আপুনি কৰিব পাৰে তেতিয়া আহি যায় আৰু দেখাই দিম মই তো ভিডিওটো অলপ স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকক আপোনালোকক মই দেখাই দিম যে কেনেকৈ কি কৰিব লাগে সকলোবোৰ সেটিংস আপুনি সম্পূৰ্ণকৈ ভিডিওটো চাই থাকিব তো তেতিয়ালৈকে মই আপোনালোকক দেখাই দিম চাই থাকক তো প্ৰথম আপোনালোকে যাব লাগিব নিজৰ ইউটিউব ষ্টুডিঅ'ত য'ত আপুনি ক্ৰমত ওপেন কৰি ল'ব ইউটিউব ষ্টুডিঅ' তাৰ পিছত আপুনি ইউটিউব ষ্টুডিঅ'টোৰ তলৰ ফালে দেখা পাব আপুনি লেফট সাইডে তলৰ ফালে সেটিংসৰ আইকনটোত ক্লিক কৰিব আৰু তাৰ পিছত ইয়াত আহিব আপোনাৰ জেনাৰেল চেনেলত যাব তাৰ পিছত আপুনি বেসিক ইনপুট দেখাব কিৱৰ্ডছ ইয়াত কিৱৰ্ডছত আপুনি চেনেলক ৰিলেটেড মানে কিছুমান শব্দ লিখিব লাগিব যেনেকৈ মোৰ নাম যেনেকৈ জয়দীপ শৰ্মা আৰু কিছুমান মানে ৰিলেটেড যেনেকৈ মোৰ চেনেলত টেকনিক্যাল ভিডিঅ'ছ দেও তো তেনেকৈ মই কিছুমান কিৱৰ্ড ৰাখিব পাৰো যে টেকনিক্যাল ভিডিঅ'ছ তাৰ পিছত কমা দি যাব তাৰ পিছত টেকনিক্যাল তাৰ পিছত মই ৰাখি দিম টেকনলজি তো এনেকৈ মানে তাৰমানে তেনেকৈ ৰিলেটেড শব্দবিলাক ৰাখিব লাগিব আৰু যদি আপোনাৰ ধৰক কমেডি ভিডিঅ'ছ তো তেনেকৈ ফানি ভিডিঅ'ছ কমেডি ভিডিঅ'ছ তো হেনেকৈ মানে লিখিব লাগিব তো এনেকৈ মানে কিৱৰ্ডছবোৰ ৰাখিব লাগিব আৰু তেনেকৈ আপোনাৰ চেনেলবোৰ মানে যিকোনো ধৰণে সাৰ্চ কৰিলে আপোনাৰ চেনেলটো আহি যাব তো এইখিনি সেটিংস আপুনি এপ্লাই কৰক মই প্ৰথমতে এইখিনি সেটিংস এপ্লাই কৰিছিলো এতিয়া মোৰ চেনেলটো মানে আহি যায় সেইকাৰণে মই এইবিলাক সকলো গুচাই থৈ দিছো তো আপোনালোকে কৰিব পাৰে এটো একদম ভাল প্ৰসেস আৰু বহুতে এই প্ৰসেসটো ব্যৱহাৰ কৰে তো এনেকৈ সেভ কৰি দিব মই এতিয়া সেভ নকৰো তো এইখিনি আছিল